ফ্রেন্ডস পুনৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ইউনিফেক্স আসামিসলৈ আৰু আজি আমি কথা পাতিম কাজিৰঙাৰ বিষয়ে কিছু নজনা আৰু ইন্টাৰেষ্টিং কথা আৰু আজি ভিডিঅটো বহুত ইন্টাৰেষ্টিং হ'ব গৈ আছে তেনহলে ফ্রেন্ডস আহক বেছি পলম নকৰি আজি আমাৰ ভিডিঅটো আৰম্ভ কৰোঁ বৰ্তমান আপোনালোকে স্ক্ৰীনত জি গৰাকী মহিলাক দেখি আছে তেখেতৰ নাম হৈছে মেৰি কাৰজন আৰু মেৰি কাৰজন হৈছে ব্ৰিটিছ ভাইচৰয় লর্ড কাৰজনৰ ৱাইফ আৰু তেখেতৰ বাবে তেখেতৰ হেচাতে কাজিৰঙাখন ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি পাইছে বুলি ক'ব পাৰি 1904 চনত ভাৰত ভ্ৰমণৰ সময়ত মেৰি কাৰজন যেতিয়া অসমত আহি উপস্থিত হৈছিল অসমৰ কাজিৰঙাৰ সৌন্দৰ্য আৰু তাত বিলুপ্ত পাই পোৱা প্ৰাণীসমূহ দেখি তেওঁ আপ্লুত হৈছিল আৰু স্বামী লর্ড কাৰজনক সেই জীৱ-জন্তুসমূহ সংৰক্ষণৰ বাবে হেঁচা প্ৰয়োগ কৰিছিল আৰু ফলশ্ৰুতিত 1 জুন 1905 চনত কাজিৰঙাক ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি প্ৰদান কৰা হয় ইয়াৰ পিছত ভাৰত স্বাধীন হোৱাৰ প্ৰায় 21 বছৰৰ পিছত অৰ্থাৎ 1968ত ভাৰত চৰকাৰে এখন আইনৰ জৰিয়তে যিখন আইনৰ নাম আছিল দ্য আসাম নেশ্যনেল পাৰ্ক এক্ট 1968ৰ জৰিয়তে কাজিৰঙাক এখন ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি প্ৰদান কৰে 1985 চনত ইউনাইটেড নেশ্যনৰ ইউনেস্কোৱে কাজিৰঙাক ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে ঘোষণা কৰে আৰু ই এটা সৰু কথা নহয় কিয়নো ইউনেস্কোৱে পৃথিৱীৰ কেৱলমাত্ৰ 1092খন এনেকুৱা ঠাই বাছনি কৰি উলিয়াই ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে ঘোষণা কৰিছে আৰু ইউনেস্কোৱে ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে ঘোষণা কৰিবলৈ হ'লে সেই ঠাইটুকুৰাৰ কিছুমান বিশেষত্ব থকাটো অত্যন্তই প্ৰয়োজনীয় আৰু যিহেতু কাজিৰঙা এখন সৌন্দৰ্যৰে ভৰপূৰ ঠাই লগতে ইয়াত বিভিন্ন প্ৰজাতিৰ বিলুপ্ত পাই জীৱ-জন্তু পোৱা যায় সেয়েহে ইউনেস্কোৱে ইয়াক ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে ঘোষণা কৰিছে এতিয়া আপোনালোকৰ মনলৈ নিশ্চয় এটা প্ৰশ্ন আহিব পাৰে যে ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে ঘোষণা কৰিলে কি লাভালাভ হয় প্ৰথম কথাটো হ'ল ই সমগ্ৰ বিশ্বৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হয় আৰু সেই ঠাইটুকুৰাৰ সংৰক্ষণৰ বাবে তাত পোৱা জীৱ-জন্তু সংৰক্ষণৰ বাবে বিশ্বৰ বিভিন্ন বিখ্যাত NGO বিভিন্ন চৰকাৰ একত্ৰিত হৈ কাম কৰে লগতে ইউনেস্কোৱে কিছুমান ফাণ্ডৰ যোগাৰ কৰি দিয়ে যাৰ জৰিয়তে সেই ঠাইটুকুৰাৰ ডেভেলপমেণ্টৰ কামবোৰ হ'ব পাৰে আৰু লগতে পৰ্যটনৰ ক্ষেত্ৰত সেই ঠাইটুকুৰাই যথেষ্ট আগবাঢ়ি যায় পৰ্যটকসকলক বিভিন্ন দেশত থকা পৰ্যটকসকলক ইউনেস্কো হেৰিটেজ ছাইট হিচাপে ঘোষণা কৰাৰ লগে লগে তেওঁলোক সেই ঠাইটুকুৰাৰ প্ৰতি আকৰ্ষিত হয় আৰু আপোনালোকে নিশ্চয় জানে কাজিৰঙাত যেতিয়া গঁড় হত্যা হয় তেতিয়া ই অকল অসমৰ নিউজ হৈ নাথাকে ই সমগ্ৰ ইণ্টাৰনেশ্যনেল মিডিয়াত বিয়পি পৰে কাৰণ কাজিৰঙা হৈছে ৱৰ্ল্ড হেৰিটেজ ছাইট আৰু এশিঙীয়া গঁড় বৰ্তমান বিলুপ্ত পায় কাজিৰঙা নেশ্যনেল পাৰ্কে অসমৰ 3খন ডিষ্ট্ৰিক্ট ক্ৰমে গোলাঘাট নগাঁও আৰু কাৰ্বি আংলঙক সাঙুৰি আছে ইয়াৰ মাটিকালি হৈছে 378 স্কুৱেৰ কিলোমিটাৰ আৰু কাজিৰঙাত সমগ্ৰ পৃথিৱীৰ 2/3 অৰ্থাৎ 75% এশিঙীয়া গঁড় কাজিৰঙাতে পোৱা যায় 2018 চনত বন বিভাগ আৰু কিছুমান বিখ্যাত NGOয়ে এটা চেঞ্চাছ কৰিছিল আৰু সেই চেঞ্চাছত পোৱা গ'ল এতিয়া বৰ্তমান কাজিৰঙাত এশিঙীয়া গঁড় আছে 2413টা কাজিৰঙাত এশিঙীয়া গঁড়ৰ উপৰিও প্ৰায় 15বিধ বিভিন্ন প্ৰজাতিৰ বিলুপ্ত পাই জীৱ-জন্তু পোৱা যায় তাৰ ভিতৰত ৰয়েল বেংগল টাইগাৰ অন্যতম আৰু 2020 চনত বিশ্বৰ প্ৰথমটো গোল্ডেন টাইগাৰ অৰ্থাৎ সোণালী বাঘ আমাৰ কাজিৰঙাতে পোৱা গৈছে আমি সকলোৱে জানো যে কাজিৰঙা এশিঙীয়া গঁড়ৰ বাবে বিখ্যাত কিন্তু আপোনালোকে জানি হয়তো আচৰিত হ'ব কাজিৰঙাত পৃথিৱীৰ প্ৰায় 57% বনৰীয়া মহ কাজিৰঙাতেই পোৱা যায় যদিও কাজিৰঙাক ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে ঘোষণা কৰা হৈছে ভাৰত চৰকাৰে ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি প্ৰদান কৰিছে তথাপিও কাজিৰঙাত এতিয়াও বৰ্তমান বহুতো সমস্যা দেখিবলৈ পোৱা যায় ইয়াৰ প্ৰথম আৰু প্ৰধান সমস্যাটো হৈছে চোৰাং চিকাৰীৰ সমস্যা চোৰাং চিকাৰীয়ে এশিঙীয়া গঁড়ৰ সৰ্গৰ বাবে শ শ গঁড় তেওঁলোকে বছৰি হত্যা কৰে কাৰণ ইয়াত ইণ্টাৰনেশ্যনেল মাৰ্কেটত সৰ্গৰ দাম যথেষ্ট কিয়নো কিছুসংখ্যক ব্যক্তিয়ে বিশ্বাস কৰে যে এই সৰ্গৰ জৰিয়তে কেঞ্চাৰৰ দৰে বেমাৰকো প্ৰতিহত কৰিব পাৰি কিন্তু ইয়াৰ কোনো চাইণ্টিফিক প্ৰমাণ বৰ্তমানলৈকে পোৱা যোৱা নাই 1954 চনত অসম চৰকাৰে অসম গৌৰৱ এশিঙীয়া গঁড়ক সংৰক্ষণ আৰু চোৰাং চিকাৰীৰ পৰা বচাবৰ বাবে এখন আইন প্ৰণয়ন কৰে যাৰ নাম আছিল আসাম বিল আৰু ইয়াত বিভিন্ন শাস্তিমূলক ব্যৱস্থা ৰখা হয় যিসকল চোৰাং চিকাৰীয়ে চোৰাংকৈ গঁড়ৰ সৰ্গ কাটে কাজিৰঙাৰ দ্বিতীয়টো সমস্যা হৈছে বানপানীৰ সমস্যা কাজিৰঙাৰ মাজেদি ব্ৰহ্মপুত্ৰ নদী পাৰ হৈ গৈছে আৰু বাৰিষা কালত যেতিয়া বানপানীৰ সৃষ্টি হয় তেতিয়া আমি কাজিৰঙাত জীৱ-জন্তুৰ এক কৰুণ দৃশ্য দেখিবলৈ পাওঁ
কেতিয়াবা পৰিস্থিতি ইমান বেয়া লৈ যায় যে তাত থকা জীৱজন্তুৱে ভৰি থবলৈ মাটি বিচাৰি নাপায় আৰু এই বানপানীত হ হ জীৱজন্তু বছৰি মৃত্যুমুখত পৰিবলগীয়া হয় কাজিৰঙাৰ তৃতীয় সমস্যাটো হৈছে কাজিৰঙাৰ আখেপাখে এটা ঘন বসতিপূৰ্ণ অঞ্চল পোৱা যায় আৰু ইয়াৰ ফলশ্ৰুতিত তাত স্থানীয় লোক আৰু জীৱজন্তুৰ মাজত সঘনাই সংঘৰ্ষ দেখিবলৈ পোৱা যায় আৰু বছৰি এনেকুৱা সংঘৰ্ষৰ ফলত হ হ জীৱজন্তুৱে নিজৰ প্ৰাণ হেৰুৱাবলগা হয় কাজিৰঙাৰ কিছুমান সমস্যা হৈছে প্ৰাকৃতিক যেনেকৈ বানপানী আমি বানপানী ৰোধ কৰিবলৈ চেষ্টা কৰিব পাৰোঁ কিন্তু 100% বানপানী ৰোধ কৰাটো সম্ভৱপৰ নহয় কিন্তু কিছুমান সমস্যা যেনে স্থানীয় লোকৰ সৈতে হোৱা সংঘৰ্ষ আৰু চুৰাং চিকাৰীৰ সমস্যা এই সমস্যাসমূহ আমি স্থায়ীভাৱে সমাধান উলিয়াব পাৰোঁ চৰকাৰে বিভিন্ন পৰ্যায়ত বৰ্তমান কাম কৰি আছে আৰু আমি আশা কৰোঁ যে চৰকাৰে আৰু অধিক কঠোৰ হৈ এই সমস্যাসমূহৰ স্থায়ী সমাধান উলিয়াওক তেনেহলে ফ্ৰেণ্ডছ আশা কৰিছোঁ আপোনালোকে মই এই কাজিৰঙাৰ ওপৰত বনোৱা ভিডিঅ'টো ভাল পালে আৰু যদি ভাল পালে তেনেহলে ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব নাপাহৰিব আৰু অতি শীঘ্ৰে আমি 1000 ছাবস্ক্রাইবাৰৰ এটা ফেমিলি হ'ব গৈ আছোঁ সেইটো পোৱাত মোক সোনকালে যাতে পাওঁ তাৰ বাবে আপোনালোকে ছাবস্ক্রাইবটো নিশ্চয় কৰিব তেনেহলে ফ্ৰেণ্ডছ আজিলৈ বিদায়।